फाइनली स्टार्ट दिलो गोलीर पड़ा उलालो वस्तु लो दिलो लो। वो कहते हैं कि अगर प्रतीक्षा सच्ची हो तो नंदी को भी शिव मिल। हाँ, तो कैसा लगा इस टाइम? फर्स्ट टाइम है या दूसरी बार है? पहली बार है, बहुत अच्छा लगा। तो मुझे मिलकर कैसा लगा? आप सुनके बहुत अच्छा लगा आपके। हेलो एवरीवन, वेलकम टू माय चैनल रोमिंग राइड्स। मैं संजीव शर्मा आज आपनलोकर ओसरता नतुन यात्रा आरम्भरी करबो लाइसु। बहुत दिन पर भाबी आसिलु करिम करिम स्टार्ट करिम, किंतु पारा नासिलु किसमान असुविधार बाबे आरो माने मोटिभेशन लागे इबिलाक क्षेत्रत जे करिम करिम के, किंतु फाइनली इमान भाबी थाकि काम नाय। सो आज भाबिलु जे मय फाइनली स्टार्ट करू भिडियो तु। भाले बेय जिए होय आपनलोके साइ थाकिबो, जुदि ভাল পায় আপোনালোকে সাপোর্ট কৰিব আৰু মৰম দিব আশা কৰিলোঁ। আৰু এতিয়া টাইম হৈছে আপোনাৰ 5:11, ৰাতিপুৱা 5:11। ভাবি আছোঁ মা কামাখ্যা দৰ্শন কৰিম বুলি বহুত দিনৰ পৰা, কিন্তু যোৱা নাছিলোঁ। আৰু নতুন ভ্লগৰ ষ্টাৰ্ট কৰিম বুলি ভাবি এতিয়া মা কামাখ্যা দৰ্শনতকৈ বেছি ভাল আৰু কি হ'ব পাৰে? তো বলক আপোনালোকে মোৰ লগত যাব আৰু ৰাস্তাত লগ পাই আছোঁ। সবখিনি কথা যদি এতিয়াই কৈ দিওঁ আপোনালোকক ৰাস্তাতনো কি ক'ম, আৰু কিছুমান বস্তু নতুন বস্তু দেখাব আপোনালোকক চেষ্টা কৰিম। আশা কৰোঁ আপোনালোক ভাল পাব। তেতিয়ালৈকে তললৈকে যাম এতিয়া, আৰু আশা কৰোঁ আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে। ফাইনেলি তলত আহিলোঁ, এতিয়া গেটটো চাগে তালা মৰা হয়, গেটটো তালা মৰা আছে। গেটটো খুলি লওঁ, এইটো খুলি কিনে মারি লম এটা ইয়াতে। ফাইনেলি স্টার্ট দিলো, গলির পরা ওলালো আৰু এতিয়া ডাইরেক্ট মা কামাখ্যার মন্দিরলৈ। এলে কতো নাচাই ডাইরেক্ট যাম। আৰু এনেকুৱা বতৰত ভাবিছিলোঁ ৰাতি যে বৰষুণ আহিব বহুত, কিন্তু ৰাতিপুৱা চাই উঠি কিনে চালোঁ যে বৰষুণে আছে নেকি, তাৰপিছত বৰষুণটো নাই। তাৰপিছত ভাবিলোঁ যে নাই, এনেকৈ ৰখি থাকিলে নহ'ব। বহুত দিনৰ পৰা ভাবি আছিলোঁ যে এনেকৈ আজি যাম যাম আজি যাম আজি যাম আজি যাম, কিন্তু পাৰা নাছিলোঁ, হোৱা নাছিল, মানে সেইটো মটিভেশ্যন পোৱা নাছিলোঁ। কিন্তু এতিয়া আৰু আজি আৰু ইমান মাথা মাৰি থকা নাই আৰু, যে এনেকুৱা হ'ব তেনেকুৱা হ'ব, কি ক'ম কি নক'ম এইবিলাক ভাবি থাকোঁতে মানে ধৰক গুচি যাব দিনবোৰ, গুচি যাব আৰু ষ্টাৰ্ট কৰিব নোৱাৰিম ভালকৈ। তো ভালে বেয়াই যি ভাবোঁ সেইবিলাক কৰিম বুলি ভাবি কেনে আজি আৰম্ভ কৰিছোঁ। আৰু এইটো ৰাস্তা গম পাই নাপায় নাজানো আপোনালোকে, এইটো ৰাস্তাৰ নিচিনা জাম, মানে ট্ৰেফিক ক'তো নহয় মোৰ হিচাপত। এইখিনি সময়ত যদি আপুনি ৰাতিপুৱা 9:30-10 বজাত আহে বা তাৰ 9:30 পিছত আহে, আপোনালোকে মানে মাথা বেয়া হৈ যাব। এইখিনি বেছিকেলি মানে এইখিনি জেগাত, এই পাথৰটোৰ এইখিনি জেগাৰ পৰা এই ট্ৰেফিক পইণ্টটো যে দেখিছে জ্বলি আছে লাইট, সেইটো ৰাস্তাৰ পৰা মানে ধৰক মানে মানুহবিলাক মানে আৰু ৰাস্তাটো বেয়া হৈছে দেখা পাইছে, কিন্তু কমো কি, কিন্তু এইটো ৰাস্তাত মানে বহুত মানে বেয়া হয়। ৰুমৰ পৰা ওলাই এইটোৱে শ্বৰ্টকাট, মানে আপোনাৰ এইখিনি আপোনাৰ কি বুলি কওঁ, এইটো ফাটাচিলৰ ভিতৰৰ ৰাস্তা হয়, ডাইৰেক্ট ফাটাচিল আম্বাৰীৰ বেক ছাইড বুলি ক'ব পাৰে। কেইদিনমান আগতে ইয়াতে জুইও লাগিছিল, আৰু মেইন ভৰলু নদীটো আপোনালোকে দেখা পাইছে চাগে, এইটোৱে মেইন ভৰলু, ইয়াৰ পৰাই চব বস্তুবিলাক যায় আৰু, ভাল ভাল বস্তুবিলাক। গম পাইছে কি ভাল বস্তু মই কৈছোঁ। এইটো ৰাস্তাত বহুত জামেই লাগে, ইমান ট্ৰেফিক এইটো ৰাস্তাত ৰাতিপুৱাটো। মই যদি মিৰ্জাৰ পৰা কেতিয়াবা অফিচলৈকে আহোঁ মানে মাথা বেয়া হৈ যায়, সেইকাৰণে মই পাৰিলে ৰবিবাৰৰ দিনটোত গধূলি মই ৰুমলৈকে গুচি আহোঁ, যাতে মই ৰাতিপুৱাৰ ট্ৰেফিকটো নাপাওঁ, কাৰণ সেই ৰাতিপুৱা ট্ৰেফিকটোৰ কাৰণে মোৰ 1-1.5 ঘণ্টা বেছিকৈ গুচি যায়। ইমান ট্ৰেফিক মালিগাঁৱত ষ্টাৰ্ট কৰি আদাবাৰী তিনিআলিৰ পৰা, জানে আৰু ক'ব কি লাগে, কি ক'ম আৰু। ব্ৰিজখন হ'লে খুবেই ভাল লাগিব, কিন্তু যেতিয়ালৈকে নহয় তেতিয়ালৈকে মানে বহুত অসুবিধা, মানুহবিলাকৰো অসুবিধা, বহুত অসুবিধা হৈ যায়। এতিয়া পালোঁ ফাইন, মা কামাখ্যাৰ পালোঁ, একদম জয় মা কামাখ্যা।
पाई गलो गेट पाई गलो बेसि टाइम नाले ये सब दर्शन कारण सब रेडी रात पाए सब स्टार्ट हो जाए सोकाले बहुत दूर दूर पर मानु आए तो ये देखा पैसे गाड़ी जाए इतना दर्शन कारण जब इतना कतनो जब बेलेग पार्किंग सोमा दिल बैक तो इतना इतने थम अलग टाइम के कटा अलग टाइम मैं कईटा बजे तो नजान पार्किंग पार्किंग इतना धरक बंटी सन्टी लम लिया दुकान देखा पासे इते मैं धरक बस्तु तो लब दिया सिया लब चेस्ा कर खाली यू दुकान मैं हेलमेट सेलमेट थम सेफ थक इतने एक प्रब्लेम ना हेलमेट तो थे दादा हेलमेट थो पारिम न इते हाँ एक तो प्रब्लेम ना हाँ ठीक है हेलमेट तो राखी दियो और बस्तु किसान लब आस बस्तु ललो ये दुकान प्रथम दुकान बस्तु ललो ये बस्तु और इते देखा पासे मानु भीर मानुवे बस्तु लगने बहुत भीड़ रही है ये दुकान दुकान खाली आसे प्रथम दुकान बस्तुवीक ललो जी प्रथम दुकान एखने पालू आते हेलमेट राखिल हेलमेट सेलमेट राखी के डायरेक्ट मंदिर लेके आगमन पासे बहुत लाइन आसे बहुत डांगर लाइन बापरे बाप बहुत डांगर लाइन इतो लाइन निकि हां दर्शन करिवो कोन लाइन आ जा टिकट ले जाबो ने जने ले जाबो टिकट होले किमान मान होय टिकट लाइन इतो टिकट लाइन टिकट कोड पडिबो लागे लाइन तो धरिलो लाइन तो धरिलो लाइन तो धरिले आपन टिकट होबो आ नॉर्मल लाइन तो कोड आसे आगर बहुत लाइन पड़े ना हाँ राति अच्छा ये मैं धरले अपना पाई जाम हाँ हाँ अच्छा पा लगे तीन सौ टिकेट दिन जो सैडे गई ये नॉर्मल लाइन नो अपना टिकेट दिया लाइन और नॉर्मल लाइन तो रास्ता तो गेटर पर गेट नुसुमार आगते राइट साइड रास्ता रास्ता सुम लगे इतना मैं यू रास्ते सोमायसूँ कि दूर नजानू बहुत बस आगते कामाख्या मंदिर ऊर मार ऊर कि दर्शन कर ना नजानू और चाह लो कि वेटिंग थका रूम तो इतने वेटिंग बहुत देरी हम प्राय अपना तीन घंटा मान हम इतने रखिए आसो कि ना आम आ प्रथम नम्बर थ्री इतना नम्बर वन लेकिन आिल और सके बेसि टाइम ना बहर बस्तुख देखा कि मानु अपना तक लाइन हो बहुत मानु लाइन हो
ফাইনালি দর্শন শেষ করলো। এটা দর্শন শেষ করি কেন এটা মন্দিরের ওলালো আর কমসে কম এটা চারিটামান বাজিল, চারিটা বাজিল, চারিটা বাজার ওলালো। ওলাই কেন এটা কমসে কম মই সাত ঘন্টামান তাতে লাইন করল। লাইন করলে ধর মানুষ বোর কয় ন, বোর হয়ে যায় বলে কিবা হয়ে যায়। কিন্তু যদি ভাল ফ্রেন্ড পায় ন, আপনার ভাল কোম্পানি দিয়ে তো কেন টাইমটা কেন গুছি যায় গম না পায়। এটা মূর তিনটা ফ্রেন্ড আসে যোনে ধর ইহতে ইন্টারভিউ দিব আহিছিল, ইন্টারভিউ মানে ধর এয়ারফোর্সত ইন্টারভিউ দিব আহিছিল। আহতে তেনেকে লগ পালো ইহতে, এটা ধর বিহারের পর আর এটা কোরপর আহক জানি লো ভালকে এবার কথা ইন্ট্রোডাকশন মই করে দিয়ে আসো। এই আও বলো কেসা লাগা মিলকে? बहुत बढ़िया, जय माता दी आप सबको। और मैं ये कहना चाहूँगा कि असम सरकार की एक बेहतरीन पेशकश यहाँ पे की गई है, और मैं सभी से गुजारिश करूंगा कि आप भी एक बार कामाख्या मंदिर आए और माता के आशीर्वाद जरूर लें और अपने जीवन में आगे बढ़े। कैसा लगा फर्स्ट विजिट है, दूसरा विजिट है? ये मेरा पहला विजिट था। अच्छा। और बहुत ही अच्छा एक्सपीरियंस रहा यहाँ करके, और माता के दर्शन में समय बहुत लगा, लेकिन वो कहते हैं कि अगर प्रतीक्षा सच्ची हो तो नंदी को भी शिव मिल जाते हैं। प्रतीक्षा सफल, सर बात तो बढ़िया करते हो ना। आओ तुम भी आओ ना, इंट्रोडक्शन दो थोड़ा। कहाँ से आए हो बोल दो एक बार। मैं इंदौर से आया हूँ। हाँ, तो कैसा लगा? इस टाइम फर्स्ट टाइम है या दूसरी बार है? पहली बार है, बहुत अच्छा लगा। तो मुझे मिलकर कैसा लगा? आप सुन के बहुत अच्छा लगा, आपके साथ रहे तो पता चल सका कि कहाँ से क्या होना है, कितना टाइम लगेगा। मतलब शेड्यूल वगैरह ना? हाँ, सुबह पाँच बजे आए थे, अभी तीन बजे। अभी तीन बजे ना, कितना सात घंटा हो गया ना अभी? दस घंटे हो गए। दस घंटे के बाद दर्शन मिले, वो भी कितना टाइम के लिए? दस सेकंड के लिए, बस वही काफी है, बस माँ के लिए वही काफी है। মাত্র পার্কিংৰ পৰা ওলালো আৰু পার্কিংৰ পৰা ওলাই যাম এতিয়া এটা এনেকুৱা জেগা যোনটোত মানে মোৰ পুৰণা স্মৃতি জুৰি আছে। এইটো কোন জেগা হয় আপোনালোকক দেখাই আছোঁ এতিয়া। আৰু মন্দিৰ দৰ্শন কৰি খুবেই ভাল লাগিল। আজি বগলা মা আজি ধৰক আজি দৰ্শন কৰিব বেছি ভাল, আৰু মঙ্গলবাৰ হয় ন, বগলা মাক দৰ্শন কৰিব বহুত দূৰৰ দূৰৰ পৰা মানুহ আহে। তো গাড়ী দেখিছে, দেখা পাই গমে পাইছে আজি কিমান ভিৰ হৈছে। এইখিনি বজাত প্ৰায় এতিয়া চাৰিটা বজিছে, তিনিটা বিশ হৈছে। এইখিনি সময়ত মানুহবিলাকবিলাক খোজকাঢ়ি খোজকাঢ়ি চাগে ওপৰলৈকে যাই আছে, ভুৱনেশ্বৰী মাৰ ওপৰলৈকে। ইফালেতো গাড়ী চাড়ী না, গাড়ী চাড়ী চাগে নাহে ইয়ালৈকে। গাড়ী যদি নিজৰ গাড়ী লৈ আহে তেতিয়ালৈকে আহিব পাৰে, তেতিয়া চাগে নাহিব। তো এতিয়া মানে এইটো ৰাস্তা মানে কিয় মানে মোৰ ইমান ভাল লগা, মানে মই যেতিয়া কলেজত আছিলোঁ, মই ৱেষ্ট গুৱাহাটী কমাৰ্চ কলেজত পঢ়িছিলোঁ, এই পঢ়া টাইমত মানে কি হয় বাংক কৰিছিলোঁ। বাংক কোনে নকৰে, বাংক চবেই কৰে। কিন্তু আহিছিলোঁ, আহিব জাগা নাছিলে তেনেকুৱা, যে ক'ত যাম ক'ত যাম, ওচৰত পাজৰে একো বেছি ভাল তেতিয়া জাগা নাছিলে। তো ভাবিছিলোঁ যে ভাবোঁ মানে তেতিয়া ভাবোঁ যে বেলেগ আৰু কি জাগা আছে, অপশ্যনটো একোৱেই নাই, কামাখ্যাত যাওঁ। তো কামাখ্যাত যাই কেনে ওপৰত চবতকৈ ওপৰত আহিছিলোঁ, লাষ্টৰ জাগাটো এইটোৱে, মা ভুৱনেশ্বৰী মন্দিৰৰ ওপৰত এটা ধৰক তেতিয়া সৰু চাই জিৰণি কটা এটা আছিল, য'ত মানে ইয়াতে ইয়াতে আপোনাৰ দেখিছে কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে, এইবিলাক নতুন নতুনকৈ বনাইছে। ইয়াতে চাগে কিবা পাৰ্ক টাইপৰ নিচিনা হ'ব, অলপমান ৰাতি অলপ আহিলে চাগে ভাল লাগিব। এতিয়া কমপ্লিট হোৱা নাই, কমপ্লিট হ'ব চাগে, টাইম লাগিব অলপমান, আৰু দুই বছৰমান পিছত চাগে বহুত ভাল বনি যাব ইয়াতে। এইখিনি বস্তু যিহেতুকে এইটোও নাছিল আগতে, বহুত বছৰ আগতেতো মানে আহিছিলোঁ যদিও আহি কেনে গুচি গৈছিলোঁ। সেইটোৱে ধৰক ভিউ পইণ্টটো য'ত মানে বহি কেনে আড্ডা দিলোঁ, এতিয়া বহুত ডেভেলপ হ'ল, জিৰণি কথাটো অলপমান ডাঙৰ কৰিলে। তো বেছি নৰখোঁ এতিয়া আপোনালোকক ডাইৰেক্ট, এতিয়া এইটো ভুৱনেশ্বৰী মন্দিৰ, তো ইয়াতে ৰখিলোঁ। চাগে বৰষুণো আহিব, সোনকালে ঘৰত যাব লাগিব। ঘৰত বাইকত মই বস্তুটো লৈ থৈ দিছোঁ, মানে মন্দিৰৰ যোনখিনি প্ৰসাদ আছিল, বা মোৰ বাইকটো ধৰক নতুন, তাতে বান্ধাৰ কাৰণে মোৰ এটা কাপোৰ এখন লৈছিলোঁ, সেইটো বান্ধিম, বান্ধা নাই এতিয়ালৈকে। আৰু যদি কোনোবা এইটো ছাইডে ৰাতি আহিব খোজে, আপুনি অলপমান চম্ভালি কিনে আহিব, এইটো ৰাস্তাত মানে কনষ্ট্ৰাকশ্যন ভালেখিনি চলি আছে, ৰাস্তা বহুত বেয়া পাব, কাৰণ ইয়াতে ইমান লাইটৰ ব্যৱস্থা ধৰক নাই চাগে, আছে যদিও ষ্ট্ৰীট লাইট চাগে কাম কৰে নাই নাজানো, কিন্তু ৰাতি মই অহা নাই চাগে, চাই চিতি আহিব আৰু, যোনখিনি ক'ব লাগে ক'লোঁ আৰু, চাব আৰু এবাৰ আহোঁতে।
আর এটা যাম মই ডাইরেক্ট ঘরত বরখুন সাগে আহিব বত ডাঙরিয়া হৈ আহিছে ঘরত যাম ইতিয়া বাকি আপোনালোক ইতিয়া ভিউ পয়েন্টত লগ পাই আছো মানে ভিউ পয়েন্ট মানে ধরক বনদুর্গা মন্দিরৰ সুরতে যোনটো তাতে ভিউ পয়েন্টটো আছে তাতে একবার রখি দিও বলি ভাবিছো রখি কিনে আপোনালোক ডাইরেক্ট মালিগাঁওৰ ব্রিজটোৰ মানে ফ্লাইওভারটোৰ ভিউটো ডাইরেক্ট বলে ভালকে দেখা পায় মানে বহুতে কয় শুনো তো বেশি দেরি নকৰি ভিডিওটো বহুত লম্বা হৈ যাব নহলে বেশি একো নকৈ কেনে মই ডাইরেক্ট ভিউ পয়েন্টত লগ পাই আছো আৰু আপোনালোকক ডাইরেক্ট ভিউটো দেখাই আছো তারপর কেনেকুৱা লাগে ব্রিজ বাস এতিয়া বেছি দেরি নকৰো এতিয়া ডাইরেক্ট ঘৰলৈকে যাম দর্শন হৈ গল যিখিনি যিটো বস্তু মানে কৰিব আহিছিলোঁ সেইটো বস্তুটো শেষ হৈ গল এতিয়া আৰু মানে মনটো ভাল লাগি আছে আৰু এতিয়া একো খোৱাও নাই কিবা এটা খাই ল'ব লাগিব যিহেতুকে মন দর্শন কৰিলোঁ আৰু একো খোৱা নাছিলোঁ প্ৰসাদক বাদে প্ৰসাদ খাই দিলোঁ সবখিনি হৈ গল মনত শান্তি পাই গেলোঁ আৰু এতিয়া ডাইরেক্ট ঘৰ যাম যদি ভিডিওটো ভাল লাগিছে আগলৈকেও ভাল ভাল ভিডিও পাই থাকিব কিবা যদি ভুল হৈছে আপোনালোকে কমেন্ট কৰি জনাব মই নেক্সট টাইম আপোনালোকৰ ভাল আৰু ধৰক ভালকৈ বস্তুবিলাক ক্ৰিয়েট কৰিব চেষ্টা কৰিম আৰু বস্তুবিলাক ভালকৈ দিব চেষ্টা কৰিম যদি কিবা আপোনালোকৰ যদি কিবা এক্সট্ৰা ক'ব লগা আছে তেতিয়াহ'লে আপোনালোকে মোক কমেণ্ট কৰি জনাব আৰু নেক্সট কণ্টেণ্ট মই আনি আছোঁ কি কি কণ্টেণ্ট আনিম আপোনালোকক সোনকালে দেখাই আছোঁ আৰু হোপফুলি ছাপৰ্ট কৰিব ছাবস্ক্ৰাইব কৰি দিব চেনেলটো যদি ভাল লাগে আৰু নেক্সট ভিডিঅ' আৰু বেলেগ এটা আহিব তো তেতিয়ালৈকে বাই নেক্সট ভিডিঅ'ত দেখা পাম আপোনালোকক।